সমাজৰ অপশক্তি ৰুধিবলৈ ধৰাৰ বুকুলৈ শাৰদী ৰাণী স্বৰ্গৰ পৰা দোলাত আহিল মহিষ মৰ্দিনী মা দুৰ্গাক আদৰিবলৈ ৰাজ্যজুৰি ব্যাপক আনন্দ উৎসাহ দেৱী দুৰ্গাৰ মন্ত্ৰোচ্চাৰণেৰে চৌদিশে সৃষ্টি হল মাংগলিক পরিবেশ মহা মহাসভতি মহারি মহাশ্রী প্রকৃতি ধ্বংস সর্বৈশ ভালরাত্রি গুণাত্রি ধারণা ও হে মা সমাজৰ অশুভ অমংগল নাশ কৰিবলৈ পুনৰ ধৰালৈ আহিল মা দুৰ্গা মহালয়ৰ দিনটোত স্বৰ্গৰ পৰা মৰ্ত্যলৈ আহিল মহিষ মৰ্দিনী মহিষ মৰ্দিনীৰ আগমনৰ দিনটোত পুৱাই সমগ্ৰ দেশৰ লগতে অসমতো দেখা গ'ল ভক্তৰ মাজত ব্যাপক উৎসাহ এই দৃশ্য গুৱাহাটী মহানগৰীৰ লালমাটিৰ মা দুৰ্গাক আদৰিবলৈ পুৱাই ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ ভক্ত প্ৰভাত অনুসৰি মহালয়ৰ দিনটোত গণেশ কাৰ্তিক লক্ষ্মী সৰস্বতীক লগত লৈ স্বৰ্গৰ পৰা মৰ্ত্যলৈ আগমন ঘটে মা দুৰ্গাৰ মা দুৰ্গাৰ আগমনক লৈ অধীৰ অপেক্ষাৰে বাট চাই থাকে প্ৰতিগৰাকী ভক্তই সেই মহালয়ৰ পুৱা মা দুৰ্গাক আদৰিবলৈ পায় আত্মহাৰা প্ৰতিগৰাকী ভক্ত পুৱাই হাজাৰ হাজাৰ ভক্তৰ সমাগম ঘটিল মহানগৰীৰ পাণ্ডুঘাটলৈ জয় মা দুৰ্গা ধ্বনিৰে আলোড়িত হ'ল পাণ্ডুঘাট মহালয়ৰ দিনটোত পূৰ্বপুৰুষক তৰ্পণ কৰাৰ নিয়ম আছে সেই পূৰ্বপুৰুষক প্ৰাৰ্থনা কৰিবলৈ পুৱাই ওলাই আহিল এইসকল লোক জনবিশ্বাস অনুসৰি মহালয়ৰ দিনটোত পূৰ্বপুৰুষক তৰ্পণ কৰিলে পূৰ্বপুৰুষৰ আশীষ লাভ কৰে বুলি বিশ্বাস আছে প্ৰকৃতিক উৎকৃষ্ট কৰাটো হ'ল আমাৰ কৰ্তব্য যাৰ উৰসৰ পৰা আমি আহিছোঁ তেখেতসকলক স্মৰণ কৰা আৰু তেখেতসকলৰ পিতৃাৰ্থে আমি জল দান কৰা সেইটোৱে হ'ল তৰ্পণৰ মাহাত্ম আৰু পুৰা বিশ্ব যদি গোটেইকেইটা ধৰ্মক আপুনি চাই সনাতনীয় পৰম্পৰাত একমাত্ৰ এইবিলাক বস্তু আছে আ ব্ৰহ্ম স্তম্ভ পূজ্যন্তু জগত তিপ্পতু জগতৰ কীট প্ৰতংগ ভূত যি আছে গোটেই প্ৰকৃতিক আমি পানী দান কৰোঁ পিতা অপিতা পিতামহ বৃদ্ধ পপিতামহ মাতামহ পমাতামহ বৃদ্ধ পমাতামহ সেইটো এটা পৰম্পৰা লগতে আমি সকলোকে পানী দান কৰো পিতা স্বৰ্গ পিতা ধৰ্ম পিতা হি পৰমং তপ পিতৰি প্ৰতিমা প্ৰিয়ন্তে স্বৰ্গ দেৱতা এইদৰেই মহালয়ৰ দিনটোত মহানগৰীৰ প্ৰান্তে প্ৰান্তে দেখা গল বিশেষ পৰিৱেশ কেমেৰাত অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ